Hello everyone, আজি আপোনালোকৰ বাবে কলডিলৰ এটা খুবেই সোৱাদ লগা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আসামিজ কিচেন চেনেললৈ। কলডিল আমি বিভিন্ন ধৰণেৰে বনাই খাবলৈ সকলোৱে ভাল পাওঁ আৰু কলডিল আমাৰ শৰীৰৰ বাবে খুবেই উপকাৰীও হয়। আজি তিলৰ সৈতে বনোৱা কলডিলৰ এই ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিঅটো শেষলৈকে চাই থাকিব। কলডিলৰ আজি ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা কলডিল লৈছো। কলডিলটোৰ প্ৰথমতে ওপৰৰ ডাঠ অংশখিনি চিঙি এৰুৱাই লওঁ আৰু লগতে ওপৰৰ ফুলখিনিও এৰুৱাই লৈছো। এই ফুলখিনিৰ ভিতৰত টান অংশখিনি গুচাই লৈ এইখিনি বিভিন্ন ধৰণৰ ৰেচিপি বনাবলৈ ব্যৱহাৰ কৰিব পৰা যায়। মই আজি ৰেচিপিটো বনাবলৈ কলডিলটোৰ ভিতৰৰ কোমল অংশখিনি ব্যৱহাৰ কৰিম। এতিয়া কুকাৰ এটাত এয়া জোখমতে পানী অলপ দি লৈছো। পানীখিনিত অলপমান নিমখ দি ললো আৰু এয়া লগতে এচামুচ তেল পানীখিনিত দি ললো। এতিয়া কলডিলটোৰ ভিতৰৰ কোমল অংশখিনি পানীখিনিত দি লওঁ। কলডিলটোৰ ওপৰৰ ডাঠ অংশখিনি মই ভালদৰে এৰুৱাই ঠাৰিডাল কাটি লৈছো। কলডিলটো এতিয়া 3টা হুইচেল অহালৈ সিজিব দিম। কলডিল সিজাওঁতে পানীখিনিত অকণমান তেল দি ল'লে কুকাৰত কলডিলৰ দাগৰ আঠা নালাগে। এয়া কলডিলটো মই সিজাই ললো। 3টা হুইচেল অহাৰ পিছত আৰু কুকাৰৰ ভাপটো নিজে নিজে ওলাই যোৱাৰ পিছত কুকাৰৰ ঢাকনিখন খুলি লৈছিলো। চুৰি এখনেৰে কলডিলটো চাই লৈছো। খুব ধুনীয়াকৈ কলডিলটো সিজি গৈছে। এতিয়া কলডিলটো পানীখিনিৰ পৰা উঠাই পানীখিনি অলপ শুকাবলৈ আৰু ঠাণ্ডা হ'বলৈ ৰাখি দিম। আৰু কলডিল সিজোৱা এই পানীখিনি মই পেলাই নিদিওঁ। এই পানীখিনিও পিছত ৰেচিপিটো বনাবলৈ ব্যৱহাৰ কৰিম। এয়া আমাৰ কলডিলটো হাতেৰে চুব পৰা অলপ ঠাণ্ডা হৈ পৰিছে। কলডিলটোত লাগি থকা পানীখিনিও ধুনীয়াকৈ শুকাই আহিছে। এতিয়া কলডিলটো এটা ফালৰ পৰা কাটি লওঁ। এনেকৈ কলডিলটো গোল টুকুৰা কৰি কাটি লৈছো। কলডিলৰ টুকুৰাখিনি কাটিবলৈ লোৱা চুৰিখন অলপ ধাৰ থকা ল'ব পাৰিলে ভাল হয়। তেতিয়া এইখিনি গোলকৈ কাটিবলৈ সুবিধা হয়। এয়া চাওক কলডিলৰ টুকুৰাখিনি মই গোলকৈ কাটি ললো। এইখিনি অলপ পাতলকৈ মই কাটি লৈছো। আপোনালোকে এনেকৈ গোলকৈ কলডিলটো কাটিব নোখোজিলে নিজে যেনেকৈ ভাল পায় তেনেকৈ টুকুৰা কৰি কাটি ল'ব পাৰে। আৰু কলডিলৰ টুকুৰাখিনি কাটোতে ৰৈ যোৱা অংশখিনি এয়া মই মিহিকৈ কাটি লৈছো। ফুলখিনিৰ ভিতৰত টান অংশখিনি গুচাই লৈছো। এইফালে এয়া ডাঙৰ বাটি এটাত এবাটি বেচন দি ললো। এয়া 6 চামুচমান কেঁচা পিঠাগুড়ি দি লৈছো। আধা চামুচ আদা নহৰু পেষ্ট দিলো। হালধি আধা চামুচ দিছো। ধনিয়া গুড়ি আধা চামুচ দিলো। এয়া কাশ্মীৰী জলকীয়া গুড়ি আধা চামুচ দিছো। এয়া দিলো আধা চামুচ গৰম মছলা আৰু লগতে এয়া নিমখ অলপ জোখমতে দি লৈছো। এতিয়া এইখিনি শুকানে এবাৰ মিলাই লৈছো। এতিয়া এয়া অলপ পানী লৈছো। পানীখিনি অলপকৈ দি গোটেইখিনি ভালদৰে এবাৰ মিলাই লওঁ। এয়া বেচনৰ মিশ্ৰণটো ভালদৰে ফেটি মই মিলাই ললো। বেচনৰ এই মিশ্ৰণটো বেছি পনীয়াকৈ বনাব নালাগে। এইখিনি চাওক এটা লেয়াৰ পৰাকৈ অলপ ডাঠকৈ বনাই লৈছো। এতিয়া বেচনৰ এই মিশ্ৰণটোৰে মই কলডিলৰ কাটি লোৱা টুকুৰাখিনি পকৰি ভাজিবলৈ ব্যৱহাৰ কৰিম। এইফালে কেৰাহীত মিঠাতেল অলপ গৰম কৰি লৈছো। এতিয়া বেচনৰ মিশ্ৰণটোত লেটিয়াই লোৱা কলডিলৰ টুকুৰাখিনি এডোখৰকৈ তেলখিনি দি লওঁ। কলডিলৰ টুকুৰাখিনি তেলত দিওঁতে গেছৰ জুইটো কমাই লৈছো, নহ'লে এইখিনি বেছিকৈ ভজা যাব পাৰে। এইখিনি এতিয়া 2 মিনিটমান ভাজিব দিম। 2 মিনিটমান পিছত কলডিলৰ টুকুৰাখিনি আনটো ফালে উলটাই দি লওঁ। এইদৰে কলডিলৰ পকৰিখিনি 6-7 মিনিটমান গেছৰ কম জুইত দুয়োটা ফালে উলটাই দি ভাজি লওঁ। এয়া চাওক 6-7 মিনিটমান ভজা হোৱাৰ পিছত আমাৰ কলডিলৰ পকৰিখিনি অলপ ৰঙচুৱা আৰু মচমচীয়া হৈ আহিছে। এইখিনি লাহে তেলৰ পৰা উঠাই লওঁ। এয়া গোটেইখিনি কলডিলৰ পকৰি মই ভাজি ললো আৰু তিলৰ সৈতে কলডিলৰ পকৰিৰ এতিয়া মই এখন চব্জি বনাম। এইফালে পেন এখন গেছত বহুৱাই দিছো। এয়া আধা বাটিমান কলা তিল পেনখনত দি ললো। এই তিলখিনি এতিয়া অলপ ফুটি মচমচীয়া হৈ অহালৈ এইখিনি ভাজি লওঁ। 1-2 মিনিটমান ভজাৰ পিছত তিলখিনি মচমচীয়া হৈ আহিছে। গেছটো অফ কৰি দিছো। এইখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত মিহিকৈ এবাৰ খুন্দি লওঁ। এয়া তিলখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত মিহিকৈ খুন্দি ললো। এইখিনি মই পানী নিদিয়াকৈ শুকানে খুন্দি লৈছো। এতিয়া কলডিলৰ পকৰি ভাজি ৰৈ যোৱা মিঠাতেলখিনি 2টা শুকান জলকীয়া দি লৈছো। এয়া এটা তেজপাত দিলো আৰু এয়া 2টা মিহিকৈ কাটি লোৱা পিঁয়াজ তেলখিনি দি ললো। এয়া লগতে এচামুচ আদা নহৰু পেষ্ট তেলখিনি দি দিছো। এতিয়া এইখিনি কেঁচা গোন্ধটো যোৱালৈ অলপ সময় ভাজি লওঁ। এয়া আমাৰ পিঁয়াজ আৰু আদা নহৰুখিনি ভজা গৈ অলপ ৰঙচুৱা হৈ আহিছে। এতিয়া এয়া আধা চামুচ হালধি পিঁয়াজখিনি দি ললো। জিৰা গুড়ি আধা চামুচ দিছো। এয়া দিলো এচামুচ ধনিয়া গুড়ি। এয়া জোখমতে নিমখ অলপ দিছো। এতিয়া গোটেইখিনি মছলা মিলাই 1 মিনিটমান ভাজি লওঁ। এতিয়া এয়া 2টা টুকুৰা কৰি লোৱা আলু মছলাখিনি দি ললো। লগতে এইখিনি কলডিলৰ ৰৈ যোৱা টুকুৰাখিনিও দি লৈছো। আলু আৰু কলডিলখিনি মছলাখিনিৰ লগত মিলাই আৰু 2 মিনিটমান ভাজি লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব।
আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব কলডিল আৰু আলুখিনি অকণমান ভাজি ল'লোঁ এতিয়া ইয়াতে গুড়ি কৰি লোৱা তিলখিনি দি লৈছোঁ এই তিলখিনি কিন্তু আগতে ভাজি লৈছিলোঁ বাবে আৰু বেছিকৈ ভাজি নাথাকোঁ এবাৰ মাত্ৰ মিলাই লৈছোঁ এতিয়া কলডিল সিজোৱা পানীখিনি চব্জিখনত দি ল'লোঁ এই পানীখিনি মই অলপ গৰম কৰি লৈ দিছোঁ এবাৰ এইখিনি মিলাই ল'ম এতিয়া কেৰাহীৰ ঢাকনিখন লগাই এইখিনি গেছৰ মিডিয়াম ফ্লেমত 5 মিনিটমান উতলি থাকিব দিম 5 মিনিটমান হৈ গৈছে ঢাকনিখন আঁতৰাই ল'লোঁ এয়া আমাৰ আলুখিনি ধুনীয়াকৈ সিজি আহিছে আৰু পানীখিনি উতলি উতলি চব্জিখন আগতকৈ ডাঠ হৈ আহিছে এতিয়া ইয়াতে কলডিলৰ পকৰিখিনি দি ল'ম এই পকৰিখিনি চব্জিখনত এবাৰ উতলিব দিম কেৰাহী ঢাকনিখন আকৌ এবাৰ লগাই এইখিনি 6-7 মিনিটমান কম জুইত উতলিব দিম 6-7 মিনিটমান হৈ গৈছে কেৰাহী ঢাকনিখন আঁতৰাই ল'লোঁ এয়া আমাৰ তিলৰ লগত বনোৱা কলডিলৰ চব্জিখন উতলি আগতকৈ আৰু অলপ ডাঠ হৈ আহিছে পকৰিখিনিও সিজি কোমল হৈ আহিছে দুই এডোখৰ আলু ভাঙি ভাঙি মিলাই দিছোঁ এতিয়া চব্জিখনত এয়া দুটা কেঁচা জলকীয়া দি ল'লোঁ এই চব্জিখন আৰু বেছি ডাঠ কৰি মই উতলাই নাথাকোঁ কলডিলৰ এনেকৈ বনোৱা চব্জিখন অলপ থুপথুপীয়া হৈ থাকিলে ভাতৰ লগত খাবলৈ বেছি ভাল লাগে গেছটো অফ কৰি দিছোঁ তিলৰ লগত কলডিল এনেদৰে আপোনালোকে বনাই খাই পাইছেনে যদি নাই পোৱা কলডিলৰ এই ৰেচিপিটো এবাৰ বনাই খাই আপোনালোকে চাব পাৰে তিল আৰু কলডিলৰ এই ৰেচিপিটো ভাতৰ লগত খাবলৈ খুবেই সোৱাদ লাগে তেনেহ'লে আজি ৰেচিপিটো কেনে পালে আপোনালোকে কমেণ্ট কৰি নিশ্চয় জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে